Hello everyone, punarbar sokoluke mur onno ti video le swagatam janaiso aru etu hoise diwali dinakoner video janene kintu mo dibole khomoy paisu aji he bahut byastota ekidin aru puai puai diwali dinakoni eta kaphal kame koribo aisu hetu hoise monor uniform silabole aisu aru tak jehetu school admission dilue no hoy jano 4 November pa tar class ase so efale uniform silabole aisu aru ahi moi loggalok efale Saki Bonaboloso, Mane Diwali Kane Saki Zugar Corbulus, Tataluso, attack the Kisei of Noluke, Etas Hospital of Disu Mom Tinsai to Graman, Okoman Mithatel Disu, Aru Etia Hini Lorai Hakim, the Teleke, Mom Gidal Golinazai, Aru Etu Hek Manebo Hutte, how to size a Diwali Golitiaparo, Zodio Side Hog, Zodi Poison Hoi, Aha, Manikitiava Corbo Paribaki Bokes or not, Aru Efalemoi, Momor Brazibla, Holita Ula, He Holita Blacko, Aturkorilo. আৰু এ গৰম হৈ গল এতিয়া মই ইয়াতে আদি গছু বিৰৰ খাবনে নিব লগা যদি ইয়াৰ এটু পালো কেনেমেকে হাতত পৰে একদম মানে গুটি হাত জ্বলি যাব আৰু সাকছন ইমান ফ্ৰিয়াল কালাৰটো হৈছে একদম সাহৰ নিচিনা লাগিছে নহয়নে বাৰু খাবলৈ মন গছিলে বাৰু অকমান আৰু সা কুকাই যোৱাৰ পাছত হসাকে মানে ঘি সাকি নিচিনা লাগিছে মোক এতিবা অনুভৱ হৈছে হে যে আমি কিবা মনৰ ঘি সাকিবোৰ দিও হেবোৰ সাকে তেওঁলোকে এনে কৰি তৈয়াৰ কৰে নেকি মম সঙ্গে দিয়ে নহলে ইমান বেছি টান হয় কিতিয়ো না থাকে ঘি সাকি গছ আৰু ইয়া মোৰ ফাইনালি দিৱালীৰ সাকি ৰেডি হৈ গল আৰু গাপা ধুই মেলি আহি সাকি গছ দি লৈছো প্ৰথমতে দিছো মোৰ লক্ষী ঘৰ যত মানে পাকঘৰটোত পাকঘৰটোৱে মোৰ লক্ষী হয় আৰু ইয়াতে সাকি দিলো আৰু কেগছমান সাকি আটো দিছো আপোনালকে হয়তো আছে কি অকমান বৰিঙে পাইছে কাৰণ কি ইমান দিন হৈ গল আজি যেটো আপলোড কৰিছো ভিডিওটো একো নাই বাৰু মই মোৰ মেমৰি হিচাপে হাসি হলো কিজনী মান দেই কৈ হেতু আৰু হেতু বুলি ভাবি থওঁ আজি কালি গুটে প্ৰত্যেকটো ভিডিও আৰু ফালে অকমান মন আৰু দেউতাকৰ লগত আছে মইটাকে মাটি আছে বমুটকন হি বিৰাট ভয় কৰি আছে I'm going to go to the house.
মনক বম দিবলৈ আহিছে, বম সি ফুটাবই নোৱাৰে। চকুত বৰ হয় ন, ইমান ঠাণ্ডা লাগিছে, থাকিব পাৰিছে পেটত লাগিছে। গায়ত্ৰী হয়তো গৈছিলে আমাৰ ঘৰলৈ মনক বম দিবৰ কাৰণে, কিন্তু আমি হঠাৎ প্লান কৰিলোঁ যে আজি ৰাতিৰ সাঁজটো আমি বাহিৰতে খাওঁ। আহিলোঁ কৃষ্ণচূড়ালৈ, যিহেতু বাৰ্থডে দিনাখনো ইয়ালৈ আহিছিলোঁ, বিৰাতে ভাল লাগিলে খাই। আৰু আহিছোঁ যেতিয়া এখন ভাল হোটেলতে, মানে ভাল ৰিজৰ্ট এখনতে খাওঁ নহয় জানো, সেয়েহে পুনৰ ঢাপলি মেলিলোঁ কৃষ্ণচূড়া ৰিজৰ্টলৈ বুলি। যদি ডিব্ৰুগড়ৰ কোনোবাই অহা নাই তেতিয়াহ'লে আহিবচোন, বিৰাতে টেষ্টি বনায় আৰু অকণমান কষ্টলিও হয় বাৰু, সেইকাৰণে বেছি টেষ্টি হয় চাগে। আৰু এইফালে বিৰাত ধুনীয়াকৈ তেওঁলোকে দিৱালীৰ উদযাপন কৰিছে। আৰু আমাৰ দেৰিও হৈ গ'ল জানেনে, ৰাতি প্ৰায় 9:30 বাজিলে, সেইকাৰণে অকণমান মানে ভিৰ কমিছেও, কিন্তু মানে তথাপিও আছে, মানে আমি আশা কৰাতকৈ বহুকেইজনেই আছে। আৰু শেষত অকণমান ৰিলিজ নবনাটো নহ'বই নহয় জানো, ভিডিঅ'টো এনেকৈ কৰি থৈছোঁ, পাছৰ ৰিলিজবিলাক আপলোড কৰি দিম। মোৰ এনেকুৱাই হয়, যিমানেই এক্টিভ থাকিম বুলি ভাবোঁ নোৱাৰা হৈছোঁগৈ, মানে লাহে লাহে সেইকাৰণে বাদ দি দিছোঁ। আৰু চাওকচোন এফালে ইমান ধুনীয়াকৈ গায়ত্ৰী খুব এক্সাইটেড হৈ আছে, আৰু মানে তাইও এনেকৈ আহিব লগ নাপায় ন, কেতিয়াবা যদি হঠাৎ এনেকৈ লগ পাই যায় মানে আমি ক'ব নোৱাৰা হৈ যাওঁ। আৰু এইফালে যাৰ যি ঠাণ্ডা, মোৰ হৈছে ফটো উঠোৱা আৰু ৰিলচ বনোৱা ঠাণ্ডা, মনৰ হৈছে এইফালে পাৰ্ক এখন আছে, পাৰ্কখনলৈ খেলিবলৈ যোৱা ঠাণ্ডা। আৰু মিষ্টাৰ আৰু গায়ত্ৰীৰ হাজবেণ্ডে এফালে গৈ আছে খানা ৰেডি কৰিবলৈ কাৰণে, মানে যাৰ যিটো ঠাণ্ডা তেওঁলোকে ইয়াতে কৰিবলৈ গৈ আছে নহয়নে। আৰু মোৰ হৈছে একমাত্ৰ ঠাণ্ডা কেনেকৈ মানে ভাল মুহূৰ্তবোৰ কেপচাৰ কৰি ৰখাওঁ। ভিডিঅ'গ্ৰাফাৰবোৰ চাগে এনেকুৱাই হয়, কণ্টেণ্ট ক্ৰিয়েটৰ হিচাপে তেওঁলোক চাগে এনেকুৱাই হয়। ময়ো মুহূৰ্তবোৰ সাঁচি ৰখাবলৈ চেষ্টা কৰিছোঁ। আৰু মিষ্টাৰ আৰু ছাৰ দুয়োজন গৈছে এফালে, মানে কি কয়, অৰ্ডাৰ দিবলৈ। আৰু আমিও এইফালে খুব ধুনীয়াকৈ ধাম ধুম ফটো ভিডিঅ' উঠিছোঁ, তুলিছোঁ। আৰু এইফালে চাওকচোন ইমান ধুনীয়া। আৰু লগতে এফালে আহি গ'লোঁ আমি এতিয়া পাৰ্কলৈ, অকণমান জুলিলোঁ, খুব জুলিলোঁ, কাৰণ এইখিনি সময়ত তেওঁলোকে অৰ্ডাৰ লৈছে, অলপ সময়তো দিয়ে নহয় জানো। আৰু মিষ্টাৰহঁত এফালে আছে, আমি লগালগে ধুম ধাম একদম মনে মৰে জুলিছোঁ, মনৰ বিৰাট ফূৰ্তি, মায়ে মোৰ লগত জুলনা জুলিছে বুলি। আৰু বাকী চাওকচোন পাৰ্কখন অকণমান দেখা পাব গায়ত্ৰীয়ে ৰ'ব। আৰে এয়া একদম মানে ক'ব নোৱাৰা হৈ জুলিছোঁ, যাতে কোনো নাইকৈ ৰাতিও হৈছে, মানে নিজৰ মনত একদম নিজৰ খুচিত জুলি আছোঁ। আৰু এইফালে দেখাইছে গায়ত্ৰী, এইফালে দেখিছে জোকাৰ এটা আছে, ইমান মৰম লগা, সেইদিনাখনো দেখাইছে বাৰু, আজিও দেখালোঁ। আৰু এইফালে এলিফেণ্ট এটা আছে, ইয়াৰ ওপৰেদি শ্লাইডিং কৰিব পাৰি, ডাইনছৰ আছে। আৰু লগতে এইফালে ৰাইনো এটা, জিৰা, মানে ইয়াতে বেবীৰ কাৰণে আৰু কিডছৰ কাৰণে বিৰাতে ধুনীয়া হয় এই ৰিজৰ্টখন। আৰু অকল বেবী ৰিজৰ্টে নহয়, আমি মইনো আৰু ক'ত বেবী নহওঁ, ক'তনো কিডছ, মই মানে এজনী বুঢ়ী হয়, বুঢ়ী কাৰণেও হয় আচলতে ৰিজৰ্টখন। আৰু এইফালে মানে নিজৰ মতে একদম দৌৰা ধপৰা কৰি ফুৰিছোঁ আজি, ইয়াতে ভয়ো লাগে বাৰু। আৰু এইফালে গায়ত্ৰীয়ে চাওকচোন কি হৈ গ'ল, মনৰ ভয়টো হঠাৎ ফাঁচি গ'লগৈ, মানে ফুটা দি সোমাই গ'ল, এতিয়া ফুটাটো উলিয়াবও পৰা নাই, তাৰ চেণ্ডেলযোৰ খুলি পেলাই উলিয়াওঁতেহে মানে সি ভয়ে খাই গৈছিলে, ভৰিটো মোৰ কি হৈ গ'ল বুলি পেলাই। আৰু বেচেৰি ফটো উঠিবলৈ গৈ এয়াহে দশা হ'ল। আৰু এইফালে মিষ্টাৰো আহিছে, তেওঁক বোলো ভিডিঅ' এটাকে বনাই দিয়াচোন, তেওঁ ভাবি আছে, কৈ আছে, মানে ফোনটো ধৰি পেলাই ৰখি আছে ষ্টেণ্ডৰ নিচিনাকৈ। আৰু মই কৈছোঁ ভালকৈ অকণমান কেমেৰাটো হিলোৱা আকৌ, তেতিয়াহে ফটো মানে ভিডিঅ'টো ভাল হ'ব। তেওঁ মানে কৈ আছে, মই এতিয়া সেই ফটো, মই এতিয়া ফোনটো হিলাই থাকিম নেকি,
বুলি একদম গৈ আছে, কিন্তু মানে একদম ষ্টেণ্ড, মই কৈছোঁ মানে মই তেনেকৈ হোৱাতে মই ষ্টেণ্ডলৈকে লৈ আহিলোঁ হয় সেই বুলি গাই আছোঁ। আৰু মন থাকিছোঁ দেখিছেনে দেউতাকক যে গালি পাৰি আছোঁ, তাৰ পৰা খং আহি পেলাই আমাক দুজনীকে ধাম ধুম দিছে। কাৰ কাৰ ল'ৰা ছোৱালীবিলাক এনেকুৱা হয় বাৰু, দেউতাকক যদি কিবা অকণমানো কোৱা হয় একদম সিহঁত জ্বলি পকি উঠে কাৰ কাৰ ঘৰত আছে বাৰু। আৰু শেষত মানে মোৰ খঙেই উঠি গৈছে কি অকণমান কিবাকৈ আৰু হিলালে, এয়া হিলাওঁতে মোৰ হাঁহিয়ে উঠিছে, গায়েতিটো আৰু বেছি হাঁহি উঠি গৈছে। কি ক'ব আৰু, এনেকুৱাই এনেকুৱাই হাজবেণ্ড পালোঁ মই। আৰু আপোনালোকৰ চাগে বহুতে ভাল হয়, কিন্তু আমাৰ এজন এনেকুৱাই হয় বাৰু, কি ক'ব উপায় নাই, অকণমান বুলি এফালে দেখাই দিয়াচোন, ভালকৈ ফোনটো অকণ আগলৈকে লৈ যোৱা নাই, আকৌ আমাকে দেখাবলৈ লাগিলে। আৰু আমাৰ এফালে আহি গৈছে, খানা ৰেডি হৈ গৈছে, একদম খানা খানা দিয়া দেখা পাই চবেই এফালে হাত ধুবলৈ গ'ল, গায়ত্ৰীও এফালে ধুমধাম হাত ধুই দিছে। আৰু আজি আছিলে আমাৰ হাঁহ, তাৰপিছত ডাল ফ্ৰাই এটা আছিলে আৰু মাছ আছিলে, আমি গায়ত্ৰী আৰু মই হাঁহ খাম, লগতে আমাৰ মিষ্টাৰহঁতে খাব মাছ, যিহেতু তেওঁলোকে মানে মাংসটো ইমান প্ৰিফাৰ নকৰে, আমি দুজনী মানে মাংস বুলি ক'লে ক'ব নোৱাৰোঁ, কাৰ কাৰ ভাল লাগে বাৰু মাংস, মাংসটো যিমান শৰীৰৰ কাৰণে অপকাৰী হয় আমাৰ মানে নহ'ব, মানে ক'ৰবাত গ'লে মাংস দি কিবা এটা খালেহে মানে ভাল লাগে। আৰু শেষত কেইখনমান ফটো ল'লোঁ, ফটো অবিহনেতো ভিডিঅ'টো আধৰুৱা হয় নহয় জানো, কেইখনমানহে এড কৰিব পাৰিলোঁ অৱশ্যে, ইনষ্টাত দিয়া আছে চাবচোন যদি পাৰে, যদি অকণমান চাব বিচাৰে বাৰু তেতিয়াহ'লে চাবচোন, অকণমান কথাবিলাক বেছিকৈ কৈছোঁ নেকি বাৰু। আৰু এইফালে একদম হাৰ্ট শ্বেপটোত বিৰাট ধুনীয়াকৈ উঠিলোঁ ফটো কেইখনমান, আৰু ঘৰটোৰ ফটো এখনো দিলোঁ। কেনেকুৱা লাগিলে বাৰু ভিডিঅ'টো জনাবচোন কমেণ্ট কৰি দেই।